আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আকৌ আহিলো আপোনালোকৰ ওচৰলৈ নতুন এটা ৰেচিপি লৈ ৰেচিপিটো হৈছে মাছৰ ৰেচিপি একদম সিম্পল ভাবে আজি আপোনালোকক মই এই ৰেচিপিটো বনাই দেখুৱাম খুব সহজ আৰু আপোনালোকে ঘৰতে বনাব পাৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব আৰু ৰেচিপিটো চাই যদি ভাল লাগে এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আৰু আহক এটা বেছি দেৰি নকৰি আমি এই মাছৰ ৰেচিপিটো কেনেকৈ বনাইছো সকলোখিনি আপোনালোকক দেখুৱাম এতিয়া মই প্ৰথমে এনেকে ময়দা লৈ লৈছো এক বাটি ময়দাখিনি মই এনেকে থৈ লৈছো ইয়াত মই দি আছো এনেকে তেল 4 চামুচ জুখত মই তেল দি দিম আৰু মই এনেকে এটা কণী লৈ লৈছো এনেকে চেনি লৈ লৈছো মই 2 চামুচ এনেকে নিমখ লৈছো মই অকণমান Souda মই লৈছো এনেকে অকণমান আৰু মই লৈ আছো এনেকে বেকিং পাউডাৰ আধা চামুচ এতিয়া মই এখিনি গুটেইখিনি একেলগে গুটেইখিনি মিক্স কৰি লম এনেকে চাও গুটেইখিনি মই মিক্স কৰি ললো আৰু মই এতিয়া এনেকে ময়দা লম ময়দা মই ইয়াত এক বাটি লৈ লৈছো আৰু ইয়াত মই অকণকে এনেকে ময়দাখিনি দিম আৰু এখিনি মিলাই লম মই ইয়াত কণী ব্যৱহাৰ কৰিছো আপোনালোকৰ যদি কণী পছন্দ নহয় বা কণী আপোনালোকে নাখায় তেতিয়া হলে আপোনালোকে ইয়াত বেকিং পাউডাৰ আৰু বেকিং সোডা দি আপোনালোকে কামখিনি কৰিব পাৰিব ধুনিয়াকে আৰু খালি কণীটো বাদ দি দিব এনেকে মই গুটেখিনি মিলাই ললো আৰু মই ইয়াত এতিয়া অকমান পানী দি এখিনি হানি লম আৰু একেবাৰে গুটেখিনি পানী ঢালি নিদিব কাৰণ ঢিলা হলে ভাল নহব অকমান টানকে এখিনি হানিব লাগিব আটাখিনি এনেকে চাওক মই ধুনিয়াকে এখিনি টানকে হানি ললো ময়দাখিনি আৰু মই ইয়াত অকণমান তেল দি থৈ দিম এখিনি তেল দি মই থৈ দিম ঢাকি পেলাই এতিয়া মাছৰ ভিতৰত সোমোৱাৰ কাৰণে মই এটা ফিলিং বনাই আছো তাৰ কাৰণে মই লৈ আছো এনেকে আলু মই আগতে সিজাই লৈছিলো আৰু মই আলুখিনি এনেকে বাকলি দি ধুনিয়াকে সিজাই লৈছিলো বাকলিখিনি দি সিজাই পেলাই থৈ দিলে মানে আলুখিনি ভাল হৈ থাকে আৰু মই ইয়াৰ এতিয়া বাকলিখিনি গুছাই লম আলু বাকলি গুছাই সিজাই পেলাই নথব কলা হৈ যায় এনেকে মই আলু কিটাও ধুনিয়াকে গুছাই ললো বাকলি আৰু মই কণী এটাও সিজাই লৈছিলো এখিনিও মই বাকলি গুছাই ললো এটো এতিয়া মই এনেকে চৰিয়া এটা লৈ লৈছো এনেকে মই গেটাৰ লৈ লৈছো আৰু গেটাৰ দি মই ধুনিয়াকে এখিনি ৰুকি লম এনেকে মই কণীখিনি ধুনিয়াকে ৰুকি লৈছো আৰু এনেকে আলুখিনিও ৰুকি লম তেতিয়া মানে কি হয় প্লেন হয় ধুনিয়া ভাল হয় গোটা গোটা হৈ না থাকে এনেকে মই ধুনিয়াকে ৰুকি ললো কণী আৰু আলু এতিয়া মই ইয়াৰ ওপৰত দি আছো এনেকে ধনিয়াৰ পাত আৰু দি আছো মই সৰু সৰুকে কাটি লৈছিলো পিয়াজ একদম ধুনিয়া সৰু মিহি মিহিকে কাটিছো দি আছো গাজৰ মই সৰু সৰুকে কাটি মিহিকৈ এনেকে ৰুকি লৈছো আৰু দিছো মই জলকীয়া কেঁচা জলকীয়া আৰু দি আছো মই বিলাহী ধনিয়া পাউডাৰ চাট মছলা আমচুৰ পাউডাৰ আপোনালোকে আমচুৰ পাউডাৰ যদি হাতত নাথাকে তেতিয়ালে আপোনালোকে নেমু ৰসো ব্যৱহাৰ কৰিব পাৰিব আৰু আমচুৰ পাউডাৰ যিকোনো দোকানত আপোনালোকে বিচাৰিলে পাব গোলমৰিচৰ গুৰি আৰু দি আছো মই এনেকে মেগি লগত অহা মেগি মছলা দিলে এটা ধুনিয়া সেন্ট হয় আৰু খাবলৈ ভাল লাগে আৰু একেবাৰে শেষত দিছো মই এনেকে নিমখ এতিয়া এখিনি মই গুটেখিনি ধুনিয়াকে হানি লম এনেকে চা গুটেখিনি মই মিক্স কৰি ললো আৰু মই ইয়াত এটা এটাকে লাড্ডু বনাই লম ডাঙৰকে তেতিয়া মানে সুবিধা হ'ব পটকে মানে লাড্ডুটো দিব পাৰিম হাতটো লাগি না থাকে এনি টাইম এনেকে কৰি মই বনাই লম এতিয়া মই এনেকে ময়দাখিনি হানি থৈছিলো যে চাওক ধুনিয়া কোমল হৈ গৈছে এতিয়া মই এই ময়দাখিনি মই লৈ লম এনেকে মই এখন বেলনি লৈ লৈছো আৰু মই বেলনিখনত ময়দাখিনি লৈ লৈছো আৰু অকণমান ধুনিয়াকে এনেকে হানি লম এনেকে মই দীঘল কৰি লৈছো
কণী দিছোঁ যে কণী দিলে যেতিয়া ভাজিম তেতিয়া মানে ফুলি ফুলি উঠিব তাৰ কাৰণে কণী মই ইয়াত ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি কণী নাখায় তেতিয়াহ'লে কণী নিদিলেও হ'ব কণী নিদিয়াকৈ আপোনালোকে বেকিং পাউডাৰ আৰু বেকিং চৌডা দি বনাব আৰু মই এতিয়া এনেকৈ দীঘল কৰি লৈ এতিয়া সমান সমানকৈ মই এনেকৈ গুচিকেইটা কাটি ল'ম এনেকৈ মই এটা গুচি লৈ লৈছোঁ এতিয়া মই এনেকৈ বেলি ল'ম ৰুটি যেনেকৈ বেলে তেনেকৈ বেলি ল'ম এনেকৈ মই ৰুটি নিচিনা বেলি ল'লোঁ আৰু মই এতিয়া ইয়াৰ পৰা এনেকৈ এটা ল'ম এই ফিলিংখিনি এতিয়া মই ইয়াৰ ভিতৰত এনেকৈ দি দিছোঁ দি মই এতিয়া এনেকৈ ভাঁজ লগাই দিছোঁ চাওক আৰু এনেকৈ ছাইডৰ ফালে মই অকণমান পানী লগাই লৈছোঁ তেতিয়া ধুনীয়া লাগি ধৰিব এৰাই নাযায় ভাজাৰ সময়ত এতিয়া মই এইখিনি এনেকৈ জইন কৰি দিম এনেকৈ কৰি লৈছোঁ চাওক আৰু মই এতিয়া এনেকৈ মুখখিনি বনাই দিম এতিয়া মই এনেকৈ কৰিম চাওক এতিয়া মই এইখিনিতে এটা চকু দি দিম মাছৰ আৰু মই এফালে এনেকৈ কাটি ল'ম এইখিনি হৈছে ফিছা আৰু মই এফালে এনেকৈ ছাইডৰখিনি এনেকৈ কাটা চামুচ দি দিছোঁ চাওক আৰু এনেকৈ মই এইখিনি মাছৰ এই ফিছাখিনি বনাইছোঁ আকৌ মই এইখিনি এনেকৈ কাটি দিছোঁ দি মই এইখিনি এনেকৈ কৰি জইন কৰি দিছোঁ চাওক দি মই এতিয়া এনেকৈ কৰি দিম এনেকৈ চাওক মই ধুনীয়াকৈ এইটো মাছৰ নিচিনা বনাই ল'লোঁ লাগিছেনে একদম ধুনীয়া দেখিবৰ কাৰণে কি মাছ বনাইছোঁ মই নিজে নাজানো আপোনালোকে কিবা এটা নাম দি ল'ব ইয়াৰ এনেকৈ মই এতিয়া গোটেইকেইটা মাছ বনাই ল'ম দেখিলেই মই কেনেকৈ বনালোঁ এনেকৈ মই গোটেইকেইটা সম্পূৰ্ণ বনাই ল'লোঁ চাওক এটা এটাকৈ ধুনীয়াকৈ গোটেইকেইটা বনালোঁ আৰু মোৰ এক বাটি ময়দাত এনেকৈ 5টা মাছ হৈছে দেখিছেনে একদম ধুনীয়া হৈছে মাছকেইটা কিন্তু কি মাছ তাৰ নাম মই নাজানো আৰু এইকেইটা এতিয়া তেলত ভাজি ল'ম মই একদম ধুনীয়া লাগিছে চাওক মাছকেইটা ভাজিবৰ কাৰণে মই এনেকৈ গেছত কেৰাহীত তেল বহাই লৈছোঁ চাওক আৰু তেল মোৰ একদম ধুনীয়া কুহুমীয়া গৰম হৈ গৈছে এনেকৈ তেলতে মই মাছকেইটা ভাজি ল'ম বেছি তেল হিট নকৰোঁ আৰু মই গেছৰ জুই কম কৰি দি মই এতিয়া মাছকেইটা ভাজি ল'ম এনেকৈ মই দুটা দুটাকৈ ভাজিম গোটেইকেইটা একেলগে নাভাজোঁ গেছৰ জুই বেছিকৈ নহয় একদম কম কৰি দি মাছকেইটা ধুনীয়াকৈ ভাজি থাকিম কাৰণ তেতিয়া ভিতৰৰ ফালৰ পৰা মাছকেইটা ধুনীয়া সিজি আহিব একদম সহজ এটা ৰেচিপি আপোনালোকক দেখুৱালোঁ মই আপোনালোকে এনেকৈ বনাব আৰু মোৰ এই ভিডিঅ' চাই আপোনালোকৰ কেনেকুৱা লাগিছে যদি ভাল লাগে এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব এনেকৈ চাওক মই ধুনীয়াকৈ মাছকেইটা ভাজি লৈছোঁ এনেকৈ তল ওপৰ কৰি মই ধুনীয়াকৈ ভাজি ল'ম আৰু বেছি ভাজিব নালাগে চাওক হৈয়ে আহিছে আৰু ধুনীয়া এটা কালাৰ হৈছে দেখিছেনে আৰু মাছটো একদম মই ওচৰৰ পৰা দেখুৱাইছোঁ চাওক দেখিছে ধুনীয়া এনেকৈ মই ভজা হৈ গ'ল এতিয়া নমাই দিছোঁ চাওক গাত একদম তেল নাই এনেকৈ মই এইটো নমাই ল'ম এতিয়া মই এইকেইটাও এনেকৈ তেলত ভাজি ল'ম এইকেইটাও গেছৰ জুই কম কৰি দি এনেকৈ ভাজি ল'ম মই এনেকৈ এইকেইটাও মোৰ ভজা হৈ গ'ল চাওক এইকেইটাও মই নমাই দি আছোঁ দেখিবলৈ একদম ধুনীয়া কালাৰ হৈছে
আৰু একদম ধুনীয়া মচমচীয়া হৈছে এনেকৈ সম্পূৰ্ণ গোটেইকেইটা মই ভাজি ল'লোঁ এতিয়া গোটেইকেইটা মই নমাই দি আছোঁ এনেকৈ দেখিলে মই আজি কি ধুনীয়াকৈ আপোনালোকক মাছৰ ৰেচিপি বনাই দেখুৱালোঁ একদম সহজ ৰেচিপি আপোনালোকে এইটো সন্ধিয়া খাব পাৰিব চাহেদি নহ'লে আপোনালোকে এইটো টিফিন হিচাপেও ব্যৱহাৰ কৰিব পাৰিব ল'ৰা ছোৱালীক দিব পাৰিব ল'ৰা ছোৱালী এনেকুৱা এটা টিফিনৰ ৰেচিপি পালে খুব ভাল পাব কাৰণ মাছৰ ৰেচিপি দেখিবলৈও ধুনীয়া হৈছে আৰু ল'ৰা ছোৱালীও খুব ভাল পাব দেখিলে আৰু মন ফূৰ্তিকৈ খাব সিহঁতে মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ